আপোনাক স্বাগতম জানাইছো আমাৰ এন সাপোর্টৰ আজিৰ এইটো ভিডিঅ'ত। আজিৰ এইটো ভিডিঅ' হৈছে কেৱল সেইসকলৰ বাবে যিসকলে UTI PSAT পান কাৰ্ড এপ্লাই আৰু কাৰেকশ্যনৰ কাম কৰি আছে। পান কাৰ্ড এপ্লাই বা কাৰেকশ্যন কৰাৰ 2 বা 3 দিনৰ ভিতৰত যদি আপুনি এপ্লিকেশ্যন ষ্টেটাছ চেক কৰি চায় তেতিয়াহ'লে এটা অবজেকশ্যন শ্ব' কৰিব পাৰে, এওঁকৰ ডিটেইলছ নট ভেলিড। আচলতে এই অবজেকশ্যনটো কিয় আহি আছে, ইয়াৰ কাৰণটো কি, যদি আপুনি আণ্ডাৰ অবজেকশ্যন এপ্লিকেশ্যন গৈ আপুনি চেক কৰে তাতো কিন্তু বিচাৰি নাপাব, তেতিয়াহ'লে এইটো মানে প্ৰব্লেম আপুনি কেনেকৈ ছল্ভ কৰিব যদি আপোনাৰ এনেকৈ অবজেকশ্যন আহে, তেতিয়াহ'লে আপুনি ভিডিঅ' সম্পূৰ্ণ শেষলৈকে চাই থাকক, সবিশেষটো জানিব পাৰিব আজিৰ এইটো ভিডিঅ'ত। চাওক, আপুনি নিশ্চয় জানে যে UTI PSAT পান কাৰ্ড এপ্লাই বা কাৰেকশ্যন কৰোঁতে যদি আপুনি মেনুৱেলি এওঁকৰ ফিল আপ নকৰে তথাপিও এইটো অট'ফিল হৈ যায়, ইয়াৰ পাছতো কিন্তু অবজেকশ্যনটো আপোনাৰো আহিব পাৰে। আৰু যদি আপোনাৰ আহিছে অবজেকশ্যনটো তেতিয়াহ'লে আপুনি 1% চিন্তা কৰাৰ প্ৰয়োজন নাই, এইটো অবজেকশ্যন অট'মেটিক ক্লিয়াৰ হৈ যাব। আৰু আপুনি এইটো নাভাবিব যে আপোনাৰ অবজেকশ্যনটো অহাৰ কাৰণে আপোনাৰ পান কাৰ্ডখন আহোঁতে লেট হৈ যাব বা ৰিজেক্ট হ'ব পাৰে বা আপোনাৰ কুপনটো এনেই মাৰ যাব। আপুনি 1% আপুনি চিন্তা কৰাৰ প্ৰয়োজন নাই, UTI ছাৰ্ভাৰত কিবা প্ৰব্লেম চলি আছে সেইটো কাৰণে অবজেকশ্যনটো দেখুৱাই আছে, কিন্তু আপোনাৰ পান কাৰ্ডৰ বেকগ্ৰাউণ্ডত যিটো কাম হয় সেইটো চলি আছে, আণ্ডাৰ ভেৰিফিকেশ্যন গৈছে, ভেৰিফাইড হ'ব, ইনকাম টেক্স ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আপোনাৰ পান নাম্বাৰটো জেনেৰেট হ'ব, আপোনাৰ ইমেইলতো পান কাৰ্ড আহিব, আপোনাৰ পোষ্ট অফিচতো পান কাৰ্ড আহিব। আপুনি 1% আপুনি চিন্তা নকৰিব যদি আপোনাৰ অবজেকশ্যনটো শ্ব' কৰি আছে। যদি আজি শ্ব' কৰিছে তেতিয়াহ'লে 2 বা 3 দিন পাছত আপুনি আকৌ এপ্লিকেশ্যন ষ্টেটাছ চেক কৰি চাব, দেখিব আপোনাৰ পান কাৰ্ডখন অলৰেডি ইমেইলত চেণ্ড কৰা হৈ গৈছে। এতিয়া কথাটো হ'ল যে অবজেকশ্যনটো বেছিভাগৰ কিয় আহি আছে, আপুনি যিটো ব্ৰাউজাৰত পান কাৰ্ড এপ্লাই কৰি আছে বা কাৰেকশ্যন কৰি আছে সেই ব্ৰাউজাৰটো আপুনি কিন্তু লেটেষ্ট ভাৰ্চনত আপুনি আপডেট কৰি ল'ব, মনত ৰাখিব আপুনি আপডেট কৰিবই লাগিব, নহ'লে আকৌ প্ৰব্লেম হ'ব পাৰে এইটো। এতিয়া মই আপোনাক দেখোঁ আপুনি কেনেকৈ আপোনাৰ কম্পিউটাৰত বা আপোনাৰ মোবাইল যিটো ব্ৰাউজাৰ হয় সেইটো আপুনি কেনেকৈ আপডেট কৰিব। যদি অলৰেডি আপডেট কৰা আছে তেতিয়াহ'লে প্ৰয়োজন নাই, আৰু যদি আপোনাৰ আপডেট কৰা নাই আপুনি এবাৰ চেক কৰিব আপুনি এইটো লেটেষ্ট ভাৰ্চনটো আপডেট কৰি ল'ব। এতিয়া মই আপোনাক দেখুৱাম আপুনি যিটো ব্ৰাউজাৰত পান কাৰ্ড এপ্লাই কৰি আছে সেইটো ব্ৰাউজাৰ আপুনি কেনেকৈ চেক কৰিব লেটেষ্ট ভাৰ্চনটো আপডেট আছে নে নাই চাই লওক। কিন্তু ফ্ৰেণ্ডছ, মই আপোনাক আকৌ কৈ আছোঁ, যদি আপোনাৰ এইটো অবজেকশ্যন আহিছে এওঁক ডিটেইলছ নট ভেলিড, তেতিয়াহ'লে আপুনি 1% চিন্তা নকৰিব, আপোনাৰ কুপনো মাৰ নাযায়, আপোনাৰ পান কাৰ্ডখনো ৰিজেক্ট নহয়, আপোনাৰ ইমেইলত পান কাৰ্ডখন আহিব, আপোনাৰ পোষ্ট অফিচতো পান কাৰ্ড আহিব, আৰু এইটো যদি অবজেকশ্যন হয় এইটো অট'মেটিক নাইকিয়া হৈ যাব। চাওক আপুনি কেনেকৈ আপোনাৰ ব্ৰাউজাৰটো চেক কৰিব। এতিয়া